এই গাইছ তো কি খবৰ আপোনালোকৰ? মই বহুত দিনৰ মূৰত মানে ভিডিঅ' আনিলোঁ, মানে এইকেইদিন ভিডিঅ' দিব পৰা নাছিলোঁ, মানে এক্সাম হৈ আছিল, তো সেইবাবে নতুন ভিডিঅ' এটা আহিলোঁ। তো আপোনালোকে এনেকুৱা এটা ঠাইলৈ লৈ গৈ আছোঁ, মানে আপোনালোকে চাই এনেকুৱা এটা মানে অনুভৱ কৰিব, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব খালি। যদি ভাল লাগে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। তো ভিডিঅ'টো আৰম্ভ কৰা, এই আহি ওচৰ পালোঁ এইফালে, যদি দেখা পাইছে চাওক, মই দেখাই আছোঁ, এইফালে দেখিছেনে বগা হৈ আছে। তো আপোনালোকৰ ওচৰত যাই কিনে ফিল্ডটো ল'ব আপোনালোকে। এবাৰ যিটো হেৰি পানী আহিছিলে ন, বানপানী যোন না, এতিয়াও মানে বাগৰি আছে, এনে ৰাস্তাৰ ওচৰত হেৰি মানে নাছিলে পানী ক'ব গ'লে, এতিয়া ৰাস্তাৰ ওচৰত পানী আছে। এতিয়ালৈ এতিয়ালৈ ভালকৈ শুকুৱাই নাই, কিন্তু সেইটো চাইডে শুকালে। তো সেইটো চাইডে গৈ আছোঁ আমি, আমি আহি আহি পাই গ'লোঁ। তো আমি দৌৰি দৌৰি গৈ আছোঁ, আপোনালোকক দেখাই গৈ আছোঁ, বেছি টাইম নালাগে। আপোনালোকে চাই অনুভৱটো কেনেকুৱা ল'ব আপোনালোকে কমেণ্ট কৰিব খালি। দৌৰি আহোঁতে মোবাইলটো পৰি গ'লো, একো নহ'লে, বাচিছোঁ, ফাইনেলি পাই গ'লোঁ। আপোনালোকে চাওক, ফাইনেলি পাই গ'লোঁ। এইখানে হৈছে চনকা, ব্ৰহ্মপুত্ৰ পাৰতে থাকে বালি, আকৌ পৰি গ'ল মোবাইল। তো আপোনালোকক দেখাই গৈ আছোঁ, আপোনালোকে চাই থাকক। আপোনালোকে চাওক, সেইবিলাক হৈছে বালি, গোটেই চবফালে বালিয়ে। তো আপোনালোকে দেখাই আছোঁ, ভালকৈ চাই থাকক। যিমান আছে এইবিলাক বগা বালি দেখিছে ন, চব বালিয়ে বালিয়ে ভৰি আছে এইফালে। তো আমাৰ জয় কিবা এটা সুধো, জয় এইবোৰ মানে ক'ৰ পৰা আহিলে, কেনেকৈ বালিবিলাক মানে পানীটো এদিকে চিধা মাৰিছেতো, তো এয়া কলঙৰ পৰা খহি খহি আহি আহি ইয়াত পানী মানে দুটা হ'ল, দুটা বহুত ডাঙৰ পানী হৈছে ইয়াত, মানে পানী একে অপায়িত পানী হৈছে, ইমান উপলাগী পানী হৈছে। তো বালিবিলাক মানে পানীয়ে সোঁতে উতুৱাই উতুৱাই আনি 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 আৰু তালৈ পেলাই দিছে, ইয়াত মানে খহিয় কৰা হয়। চ' এয়া আপোনাৰ বালিবিলাকৰ কাৰণে খহিয় বা কৰিব নোৱাৰিব, মানুহ মানে খেতিয়কৰ বহুত মানে লোকচান হৈ গৈছে এবাৰ, গম পাইছেনে? সিমানেই আৰু। তো এইখিনিয়ে ক'লে জয়, তো আপোনালোকে বুজি পাইছে চাগে। তো অলপ আগুৱাই যাওঁ, আপোনালোকক আকৌ দৃশ্য মানে কেনেকুৱা হৈ আছে সেইখিনি দেখাই দিম। ছাৰ এইফালে কিবা আহিছিল গাড়ী, ট্ৰেক্টৰ অহা চিন আছে ইয়াত। তো ছাৰ আকৌ আগলৈ গৈ আছোঁ। এইখন হৈছে কলংখন, তো মানে সেইটো ৰাস্তাইদি আহিছিলে পানী, এইফালে ৰাস্তা এটা আছে, সেইটো ৰাস্তা পানীখিনি আহি পেলাই ইয়াতে জুম লাগি থকাৰ কাৰণে মানে এইফালে বালি ওলাই গৈছে সেইটোৱে। কলংখন হৈছে এইখন, চাই লওক, চব বালি বালি। দেৰি নকৰোঁ, যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ' আহি থাকিব, আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো ক্লিক কৰি দিব। তো বাই বাই।